নমস্কাৰ বন্ধুসকল, আপোনালোকক জানিতো আনিপুটে চেনেলটোলৈ স্বাগতম। আশা কৰোঁ আপোনালোকে ভালে আৰু সুস্থ শৰীৰে আছে। বন্ধুসকল, আপোনালোকে জানে গোটেই পৃথিৱীখন লকডাউন অৱস্থাত আছে, সেই মৰ্মে আমাৰো দেশখন আৰু আমিও লকডাউন পালন কৰি আছোঁ, কোভিড-19 মহামাৰীৰ লগত যুঁজ দি আছোঁ। বন্ধুসকল, লকডাউন এনে এটা সময় যি সময়ত আমি মানসিকভাৱে প্ৰস্তুত আৰু সংযম হ'ব লাগে আৰু লকডাউন মানি চলিব লাগে। আমাৰ লকডাউনত যি পৰিস্থিতিৰ সন্মুখীন হৈছোঁ, বিভিন্ন দিশৰ ফালৰ পৰা, আৰ্থিক দিশৰ ফালৰ পৰা আৰু আন বিভিন্ন দিশৰ পৰা, সকলোবোৰ পুনৰ ঘূৰাই পাম আগৰ পৰিস্থিতি যদিহে আমি সুস্থ শৰীৰে জীয়াই থাকোঁ। হয় অলপ সময় লাগিব বন্ধুসকল, আমাৰ দেশখনো আৰ্থিক দিশত অৱনতি ঘটিছে, প্ৰভাৱ পৰিছে বাৰুকৈ। ইয়াৰে পৰিণতি আপোনালোকে জানে, দেশৰ সমৰ্থবান ব্যক্তিসকলে সহায়ৰ হাত বঢ়াইছে। আপোনালোকে জানে যে অক্ষয় কুমাৰ, ৰতন টাটা, মুকেশ আম্বানী আৰু বহুতো, আৰু তেনে ক্ষেত্ৰত আমাৰো সৰু সুৰা দল সংগঠনবোৰো পিছ পৰি থকা নাই আৰু যি পৰ্যায়লৈ পাৰে তাৰ সহায়ৰ হাত আগবঢ়াইছে, সহায় কৰি আহিছে। আৰু মানৱ সেৱাই যে সৰ্বোত্তম ধৰ্ম, এইটো প্ৰমাণ কৰি দেখুৱাইছে। ইয়াতে ছ'চিয়েল মিডিয়াত দেখা পোৱা গৈছে যে দান কৰি ফটো আপডেট দিয়া তেনে কৰা উচিত নহয়, দান সংগ্ৰহ কৰাজনৰ মনত হয়তো আঘাত পাব পাৰে, সেইটো লক্ষ্য ৰাখিব লাগে বন্ধুসকল। বাৰু এতিয়া আমাৰ ভিডিঅ'টোৰ মূল কথালৈ আহোঁ বন্ধুসকল। লকডাউনত আপোনালোকে কি কি পালে? নিশ্চয় আপোনালোকৰ মনত পুলিচৰ পিটনৰ কথা আহিছে বন্ধুসকল। আমি লকডাউনত চাৰিবিধ লাভ হোৱা মানে কিছু বস্তুৰ কথা পাতিম। এক নম্বৰতে, আমি দৈনন্দিন জীৱনত নিজ নিজ কৰ্মলৈ ব্যস্ত থাকি ঘৰত কম সময় দিওঁ। মা দেউতা সন্তান পৰিয়াল লকডাউনত বহু সময় থাকি আনন্দময় পৰিৱেশ কঢ়িয়াই আনিবলৈ সক্ষম হৈছোঁ। লগতে ঘৰৰ মানুহৰ লগত কিছুমান মনোমালিন্য থকাবোৰ, সেইবোৰো দূৰ হৈছে। দুই নম্বৰতে, বহুদিন পেণ্ডিং পৰি থকা কাম, আপোনাৰ পিছত কৰিম বুলি থৈ দিয়া কামসমূহ কৰি তাতকৈ আৰু বহুতো কিবা কৰিব পাৰিছোঁ। যেনেকৈ বাগিচাৰ কাম হওক, আপোনাৰ কাপোৰৰ মেলা, ৰছী এডাল বন্ধা হওক, বা আপোনাৰ ঘৰৰ মানুহজনী বা ৰান্ধনীক আপুনি সহায় কৰা, এক মানে ঘৰৰ মানুহজনীক যদি আপোনালোকে সহায় কৰিছে, তাতে এটা বুজাবুজি পৰিৱেশ হৈছে, এটা ভাল প্ৰেমৰ পৰিৱেশ এটা উপযোগিছে, মানে সেইটোৱে। আৰু তৃতীয় নম্বৰতে, কিছুমান ব্যক্তি বা ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষাৰ বা ইণ্টাৰভিউৰ প্ৰিপেৰেশ্যন কৰাবোৰে এটা ভাল সময় পাইছে, শান্তিৰ পৰিৱেশ, এটা একাগ্ৰতাভাৱে অনুশীলন কৰিবলৈ পাৰিছে। বন্ধুসকল, এনে পৰিস্থিতিতে ডাঙৰ ডাঙৰ বৃহৎ প্ৰতিষ্ঠানবোৰ গঠন গঢ় লৈ উঠিছিল, হোৱাটছআপ, ফেচবুক, পাবজি, উবেৰ, আপোনালোকে জানেই নিশ্চয়। পাবজিৰ উদাহৰণত চাউথ আফ্ৰিকাৰ ব্ৰেণ্ডেন গ্ৰীণ বিবাহ বিচ্ছেদ হোৱাৰ তিনিমাহ ধৰি নিজকে ছেল্ফ লকডাউন কৰি পাবজি গেমটো সৃষ্টি কৰি উলিয়াইছিল আৰু আপোনালোকে বৰ্তমান উপভোগ কৰি আছে, বিশেষকৈ ডেকা চামবোৰে। বন্ধুসকল, আমি আপোনালোকে আৰু এষাৰ কথা ক'ব বিচাৰিছোঁ, যদি আপুনি মোক 6 ঘণ্টা দিয়ে গছ এডাল কাটিবলৈ, মই 4 ঘণ্টা কোঠাৰখন চোকা কৰাত ব্যস্ত থাকিম আৰু 2 ঘণ্টাত সেই গছডাল কাটিম। মই কোৱা কথাষাৰ নহয় বন্ধুসকল, এই আমেৰিকাৰ ৰাষ্ট্ৰপতি, 16তম ৰাষ্ট্ৰপতি আব্ৰাহাম লিংকনে কৈছিল, যাৰ ছবি আমেৰিকান ডলাৰত থাকে, ইণ্ডিয়ান ৰুপিছত যেনেকৈ মহাত্মা গান্ধীৰ থাকে তেনেধৰণে, আৰু তেখেতৰ পদক্ষেপ আৰু তেখেতৰ অৱদানত চিভিল ৱাৰ, বিশ্বযুদ্ধ আদি শেষ হৈছিল। 4 নম্বৰতে, বন্ধুসকল, গাড়ী মটৰ, ট্ৰেইন, এৰোপ্লেন আৰু ফেক্টৰীবোৰ বন্ধ থকাৰ ফলত প্ৰদূষণমুক্ত পৰিৱেশ এটা সৃষ্টি হৈছে, য'ত আমি উশাহ নিশাহ ল'বলৈ পাইছোঁ আৰু সুস্থ শৰীৰ হৈ পৰিছোঁ। বেয়া লাগিবলগীয়া কাৰণ হ'ল, সকলোবোৰ বন্ধ থকাৰ কাৰণে খেতিয়কসকলৰ শস্য খেতিয়কৰ পথাৰতে নষ্ট হৈছে, আৰু শিক্ষানুষ্ঠানবোৰ বন্ধ থকাৰ কাৰণে কিছুমান বিদ্যাৰ্থী শিক্ষাৰ পৰা বিৰত হৈ আছে, গতিকে অভিভাৱকসকলে অলপ সচেতন হোৱা উচিত। 5 নম্বৰতে, মাদক দ্ৰব্য সেৱন কৰা ব্যক্তিসকলৰ কাৰণে লকডাউনৰ বাবে চিগাৰেট, গুটখা, আলকহলবোৰ পোৱা নোযোৱা হৈ গৈছে, গোটেই মানে লকডাউনৰ কাৰণে, গতিকে সিহঁতৰ পৰা দূৰত থাকি নিজৰ শৰীৰটোকো অলপ সুস্থ কৰি তুলিছে। তো বন্ধুসকল, ভিডিঅ'টোৰ অন্তিম পৰ্যায়লৈ আহোঁ। লকডাউনৰ পৰা আমি হেল্থ ৱেলডি আৰু লাভ, হেপিনেছ এইকেইটা পাইছোঁ। কেনেকৈ ক'বলৈ গ'লে, হেল্থ আমি সুস্থ শৰীৰ পাইছোঁ, ৱেলডি মানে সকলোবোৰ বন্ধ থকাৰ কাৰণে টকা পইচা বেছি খৰচো হোৱা নাই, তো জমা হৈছে ৱেলডি এক প্ৰকাৰে ক'ব গ'লে যাৰ আছে। আৰু লাভ, আপুনি ঘৰত সময় দিয়াৰ কাৰণে, আপোনাৰ মানুহজনীৰ লগত সময় দিয়াৰ কাৰণে, সহায় কৰাৰ কাৰণে এটা প্ৰেমো কৈছে, লাভ দুইজনে সিজনে বুজিব পাৰিছে। হেপিনেছ, আপুনি সকলো লগত সময় দিয়া মানে এটা আনন্দময় পৰিৱেশ আপুনি পাইছে, সেইটোৱেই আপোনালোকে পাইছে। বন্ধুসকল, আজিকালিৰ দিনত যিকোনো মুহূৰ্ততে আমি জ্ঞান আহৰণ কৰিব লাগে আৰু অতিকৈ প্ৰয়োজন, কাৰণ পৃথিৱীখন যিহেতু দ্ৰুতগতিত আগবাঢ়ি গৈছে, এই পৃথিৱীখনৰ লগত খোজ মিলাই খোজ দিবলৈ জ্ঞান বহুতো প্ৰয়োজন।
জ্ঞান আহরণ বহুতো প্ৰয়োজন, লগতে জীৱনৰ কৃতজ্ঞতা হ'বলৈও বহুতো প্ৰয়োজন। ইয়াৰ এক বিৰল এটা মাধ্যম আছে যে জ্ঞান আহৰণ কৰা, সেইটো হ'ল কিতাপ পঢ়া। আৰু উপকাৰী কিতাপ এখনে আপোনাক সদায় উপকাৰ কৰিব। ইয়াৰ এক বিৰল উদাহৰণ যে ইলন মাস্ক স্কুলত মাচুল দিব নোৱাৰি ঘৰতে পঢ়ি আজি তেখেতে যে নাছাৰ দৰে এটা বৃহৎ প্ৰতিষ্ঠান, নাছাৰ আপোনালোকে জানে স্পেচ যিটো মংগল গ্ৰহত স্পেচ পঠিয়াই, তেনে এটা প্ৰতিষ্ঠানে আজি ইলন মাস্কৰ ওপৰত নিৰ্ভৰযোগ্য, কাৰণ স্পেচ এক্স কোম্পানীৰ মালিক হ'ল ইলন মাস্ক। যিকোনো স্পেচ বনাব হ'লে ইলন মাস্কৰ সহায় ল'বলগীয়া হয় নাছাই। গতিকে আপোনালোকে ইয়াৰ ইলন মাস্কৰ বায়'গ্ৰাফি আপোনালোকে কিনিবলৈ পাব যাব এমেজনত, তাৰ কিতাপ পঢ়িব আৰু খুব অনুপ্ৰেৰণাত হ'ব আপোনালোকে। তেনেধৰণে ষ্টিভ জবছ আপুনি এপল কোম্পানী মোবাইল চলাই থাকে, সেই দামী মোবাইলবোৰ, কিন্তু ইলন মাস্কৰ সেই কলেজ পাছ কৰা ল'ৰা নহয়। তেখেতে আফটাৰ কমপ্লিটিং মেট্ৰিকুলেশ্যন সি পৰীক্ষাৰ মাচ মানে কলেজৰ মাচুল দিব নোৱাৰাৰ কাৰণে সেই স্কুলৰে সি আজি তেনে আপেল ধৰণৰ মালিক, কোম্পানীৰ এটা মালিক, আপেল কোম্পানীৰ মালিক। ধৰক ঠিক তেনেকৈ আপোনালোকে জানেনে 500 টকা মাহত জমা কৰি আপুনি 1 কোটি টকাৰ মালিক হ'ব পাৰে। তাৰ কাৰণে কেনেকৈ জমা কৰিব লাগে, মিউচুৱেল ফাণ্ড ইনভেষ্টমেণ্ট কেনেকৈ কৰিব লাগে, তাৰ বাবে কিতাপ পোৱা যায়। তাৰ কাৰণে ফাইনেন্সিয়েলভাৱে কেনেকৈ আমাৰ আপুনি মানে স্বাধীনতা লাভ কৰিব পাৰে, অৰ্থনৈতিক স্বাধীনতা কেনেকৈ লাভ কৰে, এৱাৰনেছ কেনেকৈ লাভ কৰিব পাৰে, সেইবোৰ কিতাপ পঢ়ি আপোনালোকে জানিব পাৰে। আৰু ইয়াৰ নেক্সট ভিডিঅ'ৰ মোৰ নেক্সট ভিডিঅ'টো ইয়াক লৈ আমি বনাম, গতিকে আপোনালোকে কমেণ্ট কৰিব। আৰু শিক্ষাৰ্থীসকলে অনলাইন কোৰ্চ আপোনালোকে কেনেকৈ ল'ব পাৰে ফ্ৰীত উইথ চাৰ্টিফিকেশ্যন, বহুত মূল্যৱান কোৰ্চবোৰ, সেইটো আপোনালোকে যদি জানিব বিচাৰে নিশ্চয় কমেণ্ট কৰিব, মই বনাম। আৰু আপোনালোকে যেনেকৈ বায়'গ্ৰাফি ইলন মাস্কৰ, ষ্টিভ জবছ ৱাৰেন বাফেটৰ ছবি আপোনালোকে এমেজনত পাব, হিন্দীটো পোৱা যায়। গতিকে বন্ধুসকল, ভিডিঅ'টো আপোনালোকে চাই কেনে পালে যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব আৰু মোক অনুপ্ৰেৰণ যোগাব। নেক্সট ভিডিঅ'লৈ ধন্যবাদ।